নমস্কাৰ এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ ৰাজ্যত ক্ৰমাত গঠন হৈছে নতুন নতুন ৰাজনৈতিক দলৰ আৰু শেহতীয়াকৈ হিন্দু বাঙালীয়েও ৰাজনৈতিক দল গঠন কৰিব আৰু এই কথা ইতিমধ্যে ঘোষণা কৰিছে আগন্তুক মাহত হিন্দু বাঙালীৰ গঠন হ'ব পাৰে ৰাজনৈতিক দল এই মুহূৰ্তত আমি জনাই আছোঁ ৰাজনৈতিক যুঁজত নামিব হিন্দু বাঙালী আৰু হিন্দু বাঙালীয়ে গঠন কৰিব ৰাজনৈতিক দল ঋতুৰ পাছত সিটোকৈ নতুন ৰাজনৈতিক দলৰ আত্মপ্ৰকাশ ঘটিছে ৰাজ্যৰ ৰাজনীতিত আৰু শেহতীয়াকৈ এই কথা ঘোষণা কৰিছে যে আগন্তুক মাহত অৰ্থাৎ অক্টোবৰ মাহত গঠন হ'ব পাৰে হিন্দু বাঙালীৰ ৰাজনৈতিক দল আৰু অক্টোবৰ মাহত অভিৱৰ্তন অনুষ্ঠিত হ'ব আৰু এই অভিৱৰ্তনতে নতুন ৰাজনৈতিক দল সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু আমি হিন্দু বাঙালী গোলাম হৈ নাথাকোঁ বুলি মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গ'ল দীপক ডেক আৰু 21ৰ নিৰ্বাচনত প্ৰতিটো সমষ্টিৰ পৰাই প্ৰাৰ্থিত্ব আগবঢ়াব নতুন দলটোৱে আৰু এই মন্তব্য প্ৰদান কৰিছে সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ মুখ্য উপদেষ্টা শ্যামল চৰকাৰে আৰু অক্টোবৰ মাহত জন্ম হ'ব পাৰে হিন্দু বাঙালীৰ ৰাজনৈতিক দল অক্টোবৰ মাহৰ 10 আৰু 11 তাৰিখে ঢেকিয়াজুলিত ৰাজ্যিক ৰাজনৈতিক অভিৱৰ্তন অনুষ্ঠিত হ'ব আৰু এই অভিৱৰ্তনতে ঘোষিত হ'ব পাৰে নতুন ৰাজনৈতিক দলৰ বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু ইতিমধ্যে এই কথা ঘোষণা কৰিছে অসমৰ কেইবাটাও সমষ্টিত 21ৰ নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াব সেই নতুন দলটোৰ পৰা আৰু ঢেকিয়াজুলিতো নতুন ৰাজনৈতিক দলে প্ৰাৰ্থিত্ব আগবঢ়াব বুলি ঘোষণা কৰা হৈছে গোলাম হৈ নাথাকোঁ এনেধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে ৰাজনৈতিকভাৱে আমি যুঁজ দিম আৰু এনেধৰণৰ কেতবোৰ অতি গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰা পৰিলক্ষিত হৈছে সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক দীপক ডেক আৰু 100% নিশ্চিত হৈছে নতুন ৰাজনৈতিক দলৰ জন্মৰ কথা আৰু অক্টোবৰ মাহত ঢেকিয়াজুলিত অনুষ্ঠিত হ'বলগীয়া বৃহৎ ৰাজনৈতিক অভিৱৰ্তনতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত আচলতে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব আৰু সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন BTAD-ৰ শ্যামল চৰকাৰে মুখ্য উপদেষ্টা শ্যামল চৰকাৰে সাংবাদিকৰ আগত প্ৰকাশ কৰিছে যে যি নতুন দলৰ জন্ম হ'বলৈ গৈ আছে সেই দলটোৱে ঢেকিয়াজুলিত প্ৰাৰ্থিত্ব আগবঢ়াব কেৱল ঢেকিয়াজুলিতে নহয় ৰাজ্যৰ প্ৰতিটো সমষ্টিতে প্ৰাৰ্থিত্ব আগবঢ়াব এই খবৰ ঢেকিয়াজুলিৰ পৰা ৰাজেশ মণ্ডলে প্ৰেৰণ কৰিছে আমি এই মুহূৰ্তত জনাই আছোঁ অসমৰ ৰাজনীতিত নতুন নতুন ৰাজনৈতিক দলৰ আত্মপ্ৰকাশ ঘটিছে আৰু শেহতীয়াকৈ এটা কথাও প্ৰকাশিত হৈছে যে আগন্তুক মাহত অৰ্থাৎ অক্টোবৰ মাহত গঠন হ'ব পাৰে হিন্দু বাঙালীৰ ৰাজনৈতিক দল আৰু ইতিমধ্যে কুচকাৱাজ চলাই থকা হৈছে আৰু এই নতুন দল গঠন হ'লে 21ৰ নিৰ্বাচনত অসমৰ প্ৰতিটো সমষ্টিৰ পৰাই সেই দলটোৱে প্ৰাৰ্থিত্ব আগবঢ়াব বুলিও মন্তব্য কৰিছে এই মুহূৰ্তত আমাৰ হাতত দুটাকৈ মন্তব্য আছে এই শোষিত লাঞ্ছিত বঞ্চিত কমিউনিটি বহুত আছে সবৰ লগত আমাৰ যোগাযোগ হৈ আছে আৰু আমি সবৰ লগত যোগাযোগ আমি স্থাপন কৰিছোঁ আমি য'ত আমাৰ প্ৰাৰ্থী জিকাৰ সম্ভাৱনা থাকিব তাতে আমি নিশ্চয় প্ৰাৰ্থী প্ৰদান কৰিম আৰু ৰাজনৈতিক দল হোৱাটো 100% সম্পূৰ্ণ সঁচা কথা আমি ৰাজনৈতিক দল কৰিম আৰু যিহেতু সমস্যাবিলাক ৰাজনৈতিকভাৱে সমাধান কৰিব লাগিব আমাৰ বহুতো আহিব বহুতো ৰাজনৈতিক দল আমাৰ লগত যোগাযোগ কৰি আছে বহুত ৰাজনৈতিক পদবীত থকা BJP কংগ্ৰেছ AJB বিভিন্ন দলত থকা মানুহ আমাৰ লগত যোগাযোগ কৰি আছে আমি সকলোকে লৈ আমি অহা দিনত 2021ত নিৰ্বাচন অৱতীৰ্ণ হ'ম আৰু য'ত আমাৰ প্ৰাৰ্থী জিকাৰ হ'ম আমি ঢেকিয়াজুলিত সমষ্টিত প্ৰাৰ্থিত্ব দিম এইটো আপোনাক আজি ক'লোঁ খাটাং এইটো আৰু প্ৰাৰ্থী আমি ইয়াতে দিম আৰু এই প্ৰাৰ্থী ইয়াৰ পৰা নিৰ্বাচিত কৰি লৈ যাম এইটো 100% খাটাং আপোনালোকে এইটো আমি আজি জনাব বিচাৰিছোঁ